আপনি চিন্তা করবা নালগে এটা ইয়াক ভালকে ভাল হাস্তি দিবা বাহিরে থাকবা পারে নাই বোধ হয় আমার চুলি নয় ভাঙলা দুটা বিশ মিনিট সময়ছি বোধহয় দুটা বিশের পিছত আৰু এতিয়া তালাটো ভাঙছি তালা ভাঙি এতে সময়ছি কেশৰ পৰা পেচা নিছে মানমতি আছিল মানমতিটো লৈ গৈছে গুৱামুৰিটা মানমতি আছিল প্ৰায় 15,000 টকা অনুমানে ৰাতিপুৱা অলপ শিকালি ভাল হ'ব হিচাপ নাই সেইবিলাক হ'ল আৰু মানমতি এটা আছিল কি আছিলে গুৱামুৰি গুৱামুৰি এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফ'ল' কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাইনিউজেনি লোকেল ভোকেল এণ্ড গ্ল'বেল